সোনকালে জেললৈ পঠাওক। লকআপত মোৰ অসহ্য লাগিছে। তদন্তকাৰী বিষয়াক অনুৰোধ বন্দনা কলিতাৰ। বহুকেইটা ঘটনাৰ সংমিশ্ৰণ ঘটিয়েই সংঘটিত হৈছিল মহানগৰীৰ ডাবল মাৰ্ডাৰ কাণ্ড। ঘটনাক বন্দনা কলিতাই বৰ্ণনা কৰিছে আন এটা দিশেৰে, আনহাতে আন দুই অভিযুক্ত অৰূপ আৰু ধনকে দিছে বিপৰীত বৰ্ণনা, যাৰ বাবে ভীষণ সমস্যাত পৰিছে তদন্তকাৰী বিষয়া। আৰু ইয়াৰ মাজতে পাঁচ দিনৰ আৰক্ষীৰ জিম্মাত থাকি হতাশ হৈ পৰিছে বন্দনা কলিতা। আৰক্ষীৰ জেৰাৰ সময়ত তদন্তকাৰী বিষয়াক বাৰে বাৰে খাতনি বন্দনা কলিতাৰ। মোক আৰু আমনি নকৰিব, যি ক'ব লগা দেখুৱাব লগা আছিল দেখুৱালো। বন্দনা কলিতা আৰক্ষীৰ জিম্মাত থাকোঁতেই হত্যাকাণ্ড সন্দৰ্ভত পোহৰলৈ আহিছে আন কেতবোৰ বিস্ফোৰক তথ্য। শাহু শংকৰী দেশ হত্যা কৰাৰ পাছত বাথৰুমত মৃতদেহ টুকুৰা টুকুৰ কৰোঁতে ওলোৱা তেজ নলাৰে বাহিৰলৈ উলিয়াই দিছিল বন্দনাই। কিন্তু সেই তেজ লোকচক্ষুৰ আঁতৰৰ পৰা আঁতৰাই ৰাখিবলৈ বন্দনাই ব্যৱহাৰ কৰিছিল ৰাসায়নিক দ্ৰব্য, যি দ্ৰব্যৰ জৰিয়তে নোহোৱা কৰিছিল তেজৰ দাগ। সমান্তৰালভাৱে পোহৰলৈ আহিছে আন এটা বিষয়। শংকৰী দেৰ বেংক একাউণ্টত নমিনি হিচাপে আছিল ভতিজা নৈমাল্য দে, যি কথাক লৈয়ে প্ৰথমে সংঘাত হৈছিল বন্দনা আৰু শাহুৰৰ মাজত। পুত্ৰ অমৰজ্যোতিৰ সলনি কিয় ভতিজাৰ নাম থাকিব বুলি প্ৰথমে বাক বিতণ্ডা আৰু পৰৱৰ্তী সময়ত এই নৃশংস ঘটনা সংঘটিত হ'ল। উল্লেখ্য যে মহানগৰ আৰক্ষীয়ে সোমবাৰে পুনৰ আদালতত হাজিৰ কৰিব অভিযুক্ত বন্দনা কলিতাক। বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।